कैसे? हेलो दर्शन कर हेलो एवरीवन आशा करूँ सको भले आसे मोर अन्य भिडिओत सकुके पुनर्बार स्वागत जानसो एक भिडिओ एक दिया हुआ ना कारण कारण डिब्रुगढ़ अहा जा गा बेहद आज दस दिन मान हल न दस दिन मान हल मानने बहुत बेसि पेट विष हो गए और डिब्रुगढ़ अहा जा और आज अकन भल पाँ भिडिओ भाविल खूब जाना दूँ बनाए मैं भिडिओ द्वारा कारण बहुते मैं कमेन्ट कर भिडिओ क्य दिया ना बी और भिडिओ निदिया कारण सीटे एतियाओ मैं अकमान अकमान भल पाई और गेस तो बहुत बेसि उशा भल्के लबपरा ना तो इतना जाओ जयसगर जयसगर गेसर डक्टरे कि कह मेडिसिन दिए ने सलाइन दिए तो जाओ गेस तो अलग भल तार कि है देखा जा भाविल आज अक भाई अपना भिडिओ बन और ये आम मा एक मैं मैं विचन जीत पड़े सेकारे मा आने एजनी मा और इतना जा जयसगर भात पानी भल्के खाबे पा ना और बाकी तक गई अपना देखा कि दिया और डक्टरे भले पा ना तथा तो गेस तो मैं बहुत बेसि इन खुचा विधा कर पेट तो जाओ बाकी अपना चाहिए भिडिओ तो रोद दी भगवान चकु मिल ना सब मूल इफाले टिकेट ललो और बहि आसोहि मैं मेडिसिन डक्टर ना इमार्जेन्सि डक्टर आसे तो लिस्टर मत जा मातिले डक्टरक देखा मिली आफे ढेर जी दी क्या कभी लिखी दी एंटीबायोटिको लिखी दी विषर बेजी पेनकिलर तरपत गेसर विशेषक मैं गेसे एक जीत बहुत टेबलेट खा थका विषर मैं ढेर जी दी और एक इन मैं गा तो बेहतर भिडिओ बनब एक पा ना सीटे आज बना दी और भिडिओनो कि बना थी इन गा बेहद तो भिडिओ मन ना जाए न तो सोने एक लं फार्मेसित गए इतना लगे कथा उपाय ना गाइस लब लगे दर्शन कर हाँ पालह एकदम पूरा बेजी सेजी लो मिली और बहुत बेसि माथा घूराले सोने अकलगा हल कहते एकदम बहुत दिन टेबलेट सेबलेट खा ना बेसि दुर्बल हो गलो मानुजनी तो मेडिसिन दिले तो मेडिसिन लो मिली इतना भल्के खा लगे और कितना दुर्बल हो खाले भल पम तो इतना रूम पालह धुनक फ्रेस ट्रेस हुआ ना बारू बोले माये आम गुसा मानने कटि आम खा दीम खाने मन गई और विशेषक कैसा आम खा मैं बहुत भल पाँ कि कैसा आम खा नो नकब बहुत दिगदार
আম অকমান খাই লওঁ দেই গাইজ। এইকেইদিন মানে ভাত চাত একো ভালকৈ খাবই পৰা নাই, সেইকাৰণে ফল মূল কিবা কিবিকে খাই আছোঁ। গেছটো অকণমান ভাল পাইছোঁ এতিয়া, যি মূৰ ঘূৰালে বা ভাবিছিলোঁ বেলেগে কিবা হৈছে নেকি। পৰি যাব লৈছিলোঁ মই এনেকুৱা মূৰ ঘূৰালে বেজীটো লৈ, মানে বেজীটো লৈ অলপ দেৰি শুব লাগে, মই লগালগ উঠি দিলোঁ, তো সেইটো কাৰণে মূৰ ঘূৰাব পাৰে। আৰু তাতে প্ৰেচাৰটো চেক কৰিছিলোঁ, প্ৰেচাৰো ল' দেখাইছে, সেইবোৰে আৰু। আমটো খাই দিওঁ, ভাত পানী খাই মেলি আজৰি হ'লোঁ, মেডিচিনো ল'লোঁ। আৰু এতিয়া আকৌ যাবলৈ ওলাইছোঁ, তাৰ লগত অলপমান যিহেতু ভাল পাইছোৱেই, তো বাহিৰলৈ যাব লগা আছে, বস্তু মানে বজাৰো কৰিব লগা আছে, বহুত দিন কৰা নাই যিহেতু মই 10 দিন মানে এইটো ৰুমলৈ অহাৰ পৰাই মোৰ গা বেয়া হ'ল। মানে যোনটো মোৰ আগৰ বেমাৰ আছিলে, বেমাৰ মানে নহয় আৰু, যোনটো ইনফেকশ্যন হৈছিলে বুলি আপোনালোকতো কৈছিলোঁ, আপোনালোকে বহুতে গম পায় বা যিসকলে গম নাপায় আগৰ ভিডিঅ'বোৰ চাই ল'ব, মোৰ মেন্সৰ প্ৰব্লেম যি আছিলে। তো সেইটো মানে 6 মান্থৰ কোৰ্চ দিছিলে টেবলেটৰ, তো মই এমাহ মানে আনকমপ্লিট হ'ল, তো সেইটো কাৰণে অকণমান এইবাৰ বহুত বেছি পেট বিষ হ'ল। তো আকৌ ডিব্ৰুগড়লৈ গ'লোঁ, ডিব্ৰুগড়ৰ পৰা আকৌ দেখাই মেলি আহি আকৌ ডক্টৰে মেডিচিন দিছে, সেইকেইটা খাইহে ভাল পাম আৰু। তো এইকেইদিন মানে সেইবোৰ মেডিচিন খাই মেলি বহুত বেছি দুৰ্বল হৈ গ'লোঁ, 10 দিন একেৰাহে বিচনাতে পৰি থাকিব লগা হ'ল, সেইকাৰণে ভিডিঅ'ও একো দিব পৰা নাই আপোনালোকক। সেইটো কাৰণে ভাবিলোঁ আজি ভিডিঅ' এটা কৰি দিওঁ, নহ'লে আপোনালোকে বহুতেই সুধি আছে বা কিয় ভিডিঅ' অহা নাই বুলি, দিয়া নাই, তো সেইটো কাৰণে ভিডিঅ' এটা দি দিওঁ বুলি ভাবিলোঁ। এতিয়াও মানে বহুত বেছি গেছ হৈছে যিহেতু মই বিষৰ দৰৱ বহুত খাই দিলোঁ ন, পেইন কিলাৰ, সেইটো কাৰণে গেছ হৈছে। তো এতিয়া অকণমান ভাল পাইছোঁ, আজি দেখাই আহিম। তো এতিয়া যাওঁ বুলি ভাবিছোঁ অলপ ওলাই, বহুত দিন ওলাইও যোৱা নাই, তো এতিয়া মানে কিবা কিবি ঘৰৰ বজাৰ কৰিব লগা আছে খোৱা মেলা, তো এইবোৰ যাওঁ মানে লৈ আহোঁগৈ। আৰু যি গৰম পৰিছে নহয় গাইজ, এইফালে বজাৰ কৰিলোঁ আৰু বজাৰ কৰিব আছে, এফালে এই খাইছে, কি খাইছে, ঘুগনি, ঘুগনি খাইছে, ঘুগনি। মই খাব নোৱাৰোঁ কাৰণ জানেই আৰু গেছ পুৰা, সেইকাৰণে খাব নোৱাৰোঁ, ইয়াৰ বোলে ভোক লাগিছে, সেইকাৰণে এই ঘুগনিকে খাই লৈছে। মই এনেকৈ মুখ মেলি চাই আছোঁ আৰু মোৰ কাৰণে লৈছোঁ স্পাই, এইটো এইটোকে খাই থাকিব লাগিব আৰু গেছ যাব লাগিব। এতিয়া গৈ থাকোঁ, বস্তু পাতি চব লোৱা হৈ গ'ল অলৰেডি, চালো। এজনী আমাৰ ফুচুলি ফুচকি শুই থাক, তই এনেকৈ সদায় এনেকৈ হৈ থাকে, শুই থাক শুই থাক শুই থাক এনেকৈ হৈ থাকিব, এই ফুচকি ফুচি ঐ কি খুজিছ, তই কি খুজিছ, কি খুজাইছ, পু পু দেই, শুই থাক, অঁ এনেকৈ শুই থাক এনেকৈ শুই থাক। তো আমিও মানে আহি পালোঁহি অলপ আগত, আহি পানিয়ে মানে পুৰা যি গৰম পৰিছে ন বাহিৰত, সেইকাৰণে অকণমান দেৰি বহি দিলোঁ, ইও বৰ্তমান বাহিৰতে আছে, পেটটো দেখাই দিবা, মই দেখামেই কেলে দেখাওঁ গাইজ, ই আজিকালি মানে খুব উঠিবলৈ বেয়া পায় ভিডিঅ'ত, কি ক'ম আৰু, চবেই এনে কৈ থাকে যে শকত হৈছে শকত হৈছে বুলি, সেইটো কাৰণে। বাকী ভাত চাত খাম আৰু, এতিয়া মায়ে বনাই আছে, মোৰ যিহেতু দুৰ্বল হৈছোঁ সেইটো কাৰণে মানে অকণমান ছাগলী মাংস লৈ আহিছিলোঁ, তো খাব লাগিব, মায়ে বনাই আছে। আৰু এতিয়া 11টামান বাজিলে চাগে, আজি অলপমান দেৰি হৈছে মানে, আৰু গৰমটো যি একদম ভাত চাত বনাবলৈ মন যোৱা নাই, সেইটো কাৰণে আমি বাহিৰতে বৰ্তমান বহি আছোঁ, ইও বহি আছে, মই অকণমান বহি আছোঁ আৰু বাহিৰতে, হয়নে হয় নহয়, হয় হয় গাইজ। বাকী ভিডিঅ'বোৰ এনেকৈ চাই থাকিব আৰু, জলদি ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম, ভাল মানে আপোনালোকৰ যোনবোৰ বিচাৰে আৰু, মইতো মানে কি হ'ল আপোনালোকে নিবিচাৰাকৈতো মই ভিডিঅ' দিব নোৱাৰোঁ ন, তো কিছুমানে কৈ থাকে মানে কি ভিডিঅ' দি থাকোঁ মোক তো মোকটো বুলি, কিছুমানে মানে খুব এটা দুটাই আৰু, বেছিভাগে ভাল কমেণ্ট দিয়ে, আৰু যোনবোৰ এটা দুটা সেইবোৰ মানে মই নকমে, সেইবোৰৰ কথা নিজৰতো মগজত মাল নাই আৰু লোককো এনেই মাল এনেকৈ বনাই দিবলৈ বিচাৰে, কিন্তু মই আকৌ তেনেকুৱা নহয়, নবনো মই তেনেকুৱা তেহেঁতৰ নিচিনা, তেহেঁতি একচুৱেলি নিজে তেনেকুৱা, সেইটো কাৰণে লোকক কমেণ্ট কৰিব পাৰে তেনেকুৱা। এইফালে আমাৰ ছাগলী মাংস পুৰা উতলি আছে,
আৰু বলে মই কিবা এটা খাব বিচাৰিছো এইবিলাক আইচক্ৰীম এইটো অলপমান খাই দিও পেটটো অকণমান ঠাণ্ডা লাগিব আৰু এইটো উলিয়াই দিছোঁ মই বাকী এইফালে আছে ৰিয়েল জুচ এইকেইদিন যিহেতু মোৰ দুৰ্বল হৈ গৈছিল ন ত' সেইটো কাৰণে খাওঁ ইভাগে মই এইবোৰ বেছি বৰটা ভাল নাপাওঁ খাই তথাপিও খাব লাগে আৰু এতিয়া ন আৰু এইফালে মোক আইচক্ৰীম উলিয়াই দি আছে আমাৰ এই ডাঙৰীয়া হিচাপে মই অকল ভেনিলাৰহে খাই ভাল পাওঁ এইখন মাৰি থোৱা ত' গাইজ খাই লওঁ দেই এইফালে লাইটটো দিয়া নাই মানে যি গৰম উঠিছে সেইটো কাৰণে লাইট চাইট দিয়া নাই ত' এতিয়া আইচক্ৰীম খাই লওঁ বাকী দেখাই গৈ আছোঁ এইফালে মানে পুৰা তলত বহি লৈছোঁ ভাতটো খাবলৈ অলৰেডি ভাত হৈ গ'ল এনেকৈ মানে আজি চিম্পলকৈ খাইছোঁ চিম্পলকৈ মানে অকল এটা চব্জি ভাতটো খাই লওঁ আৰু তলতে খাইছোঁ কাৰণ গৰমটো বহুত বেছি নহয় জানো তাৰপিছত তলত একদম পুৰা মস্তিকে খাই লওঁ আৰু আৰু এতিয়া অলপমান ভাল পাইছোঁ আৰু জোৰ হ'বলৈ আৰু ছাগলী মাংস খাই দিওঁ আৰু জোৰ হ'ব কেইদিনমানৰ পাছত আকৌ ভাল ভালকৈ মানে ভিডিঅ' বনাব পাৰিম শক্তি হ'ব আৰু ত' ভাতটো খাই লওঁ গাইজ ৰাতি এতিয়া বহুতে হ'ল ত' কাইলৈ লগ পাই আছোঁ গুড মৰ্ণিং এভৰিৱান আজি ৰ'দটো বহুত বেছি দিছে ত' অলপ দেৰিকৈ উঠিলোঁ আৰু এইবোৰ চকু টকু পূৰা ফুলি আছে দেখিছেনে ৰ'দটো যিহে দিছে একদম কিবা চাব মন নোযোৱা হৈ গৈছে আৰু এতিয়া উঠিলোঁ মায়ে ভাততকে উলিয়াই দিলে খাবলৈ ৰাতিপুৱাই দিয়া ভাত যিহেতু মোৰ মেডিচিন খাবলৈ আছে মুখ চুখ ধুই উঠিছোঁৱে আৰু গা চা ধুবলৈ আছে আৰু বাকী ভাতটো খাই লওঁ আমাৰ এনেও কি খুন্দিছে এইটো কি খুন্দিছা চাটনি কি চাটনি পুদিনা শুকান মাছ পুদিনা শুকান মাছৰ চাটনি কোনে কোনে খাই ভাল পায় কওকচোন লগৰ পানী পৰিছেনে অঁ নৰসিংহও আছে মানধনীয়া চব অল এভৰিথিং দিয়া আছে খাবহে লাগে আৰু মইতো বহুত বেছি ভাল পাওঁ খাই আৰু এইফালে ভাত আজি খাবলৈ কি কি ৰান্ধিলে মায়েহে জানে কি কি ৰান্ধিলা মা এইখিনি ছাগলী ঠেং ছাগলী ছাগলী লৈ আহিছোঁ মানে আমিয়ে লৈ আহিছিলোঁ ছাগলী ঠেং যিহেতু শক্তি পাই খাবলৈ সেইকাৰণে লৈ আহিছোঁ আৰু এইফালে মাগুৰ মাছ এইফালে পদিনা নৰসিংহ শুকান মাছ চাটনি এইফালে কিখিনি কোমোৰা আলু দাইল মটৰ চব দিয়া আছে আমি খাই লওঁ মায়ে মই কাৰণ বহুত ভোক লাগিছে আৰু মোৰ মেডিচিনো খাব আছে শশাংকই নাখায় দেৰিকৈ খাব তাই ইমান সোনকালে খোৱা অভ্যাস নাই মোৰ নাই তথাপিও খাব লাগিব মেডিচিন যিহেতু খাবলৈ আছে ত' ভাতটো খাই লওঁ বাকী লগ পাই আছোঁ ত' গাইজ ভাত পানী খালোঁ আৰু আপোনালোককনো কি ভিডিঅ' আৰু কি কৰি থাকিম এইকেইদিন গা চা বেয়া গম পাইছেই ভিডিঅ' বনোৱাৰ একো মতলব নাছিলে আপোনালোকক ক'বৰ বাবে মানে আপোনালোকে যিহেতু সুধি আছে সেইটো কাৰণে কৰিছোঁ বাৰু মানে বহুতে বেয়া কমেণ্ট কৰি থাকে ন সেইটো কাৰণে কৈছোঁ এতিয়া এইটো ভিডিঅ' বনোৱাৰ কাৰণেও কিছুমানে ক'ব পাৰে বেমাৰ যদি তই কেলৈ বনাই আছ বুলি ত' সেইটো কাৰণে বনাই দিছোঁ কৰি দিছোঁ আৰু আৰু কিছুমানে বহুত বেছি বেয়াকৈ কমেণ্ট কৰি আছে মই একো ক'বলৈ নাযাওঁ আৰু মই কিছুমানক ৰিপ্লাইও দিছোঁ দেই আৰু এটা কথা তেওঁলোকক কৈ দিছোঁ বেয়া যোনসকলে বেয়া কমেণ্ট কৰে মোক বেয়া কমেণ্ট দিলেও মোৰ একো নাযায় উল্টাই মোৰ প্ৰফিটহে হৈছে বা প্ৰফিট হ'ব সেইটো আপোনালোকে টেনশ্যন কৰিব নালাগে মই বেয়া নাপাওঁ মোক কমেণ্ট দিলে ভাল কমেণ্ট দিলেও বেয়া নাপাওঁ বেয়া কমেণ্ট দিলেও মই বেয়া নাপাওঁ ত' আপোনালোকৰ কথা বেয়া কমেণ্ট দিলেও দি থাকিব পাৰে নিদিলেও মোৰ একো মতলব নাই আৰু তেহেঁতি কৈ থাকে কি কৈ থাকে হেৰি হেনো বোলে মোৰ ভিডিঅ' বোলে চাব মন নাযায় কি বুলি কৈছিলে কি বুলি কৈছিলে ই এইবোৰ কেয়াৰে নকৰে সেইকাৰণে তাৰ মতলবেই নাই মনতো নাই মই কেতিয়াবা কমেণ্টবোৰ পঢ়ি থাকোঁ ৰিপ্লাই কৰি থাকোঁ যে সেইকাৰণে মোৰহে মনত থাকে এইজনী ভিডিঅ' বোলে চাব মন নাযায় কি কাৰণেনো হেৰি হৈ থাকে জানো সেইবিলাকে কয় আৰু এই ভিডিঅ' কোনে মানে ছাবস্ক্ৰাইব কৰে সেনেকৈ কয় কমিউনিটি পষ্ট দিলে মানে তেহেঁতি চাই কাৰণে তেহেঁতৰ ভিডিঅ' তাত যায় মোৰ ভিডিঅ' নহ'লে সি তেহেঁতি নোচোৱাকৈ মোৰ ভিডিঅ'বোৰ তেহেঁতৰ তাত মোবাইলত কেনেকৈ যাব কওকচোন না চাৰ্চ কৰিলেহে যাব সেইটো কাৰণে কৈ দিছোঁ ইমানকৈ কৈয়ো লাভ নাই নিজে যিহেতু চাই থাকে এতিয়া বেয়াকৈ কমেণ্ট কৰিও লাভ নাই যদি মই আপোনালোকক বেয়া পালোহেঁতেন তেন্তে মই আপোনালোকক ব্লক কৰি দিলোঁহেঁতেন বা মোৰ ইউটিউবত মানে ইউটিউব চেনেলত মোৰ ভিডিঅ'ত কমেণ্ট কৰিব নোৱাৰাকৈ মই আপোনালোকক হাইড কৰি দিব পাৰিলোঁহেঁতেন কিন্তু মই নকৰোঁ কাৰণ মোৰ প্ৰফিট হোৱাটো
মই বিচাৰো কেতিয়াও নিবিচাৰকে নাথাকো ন নিজৰ প্ৰফিট হোৱাটো সেইকাৰণে মোক এনেকৈ কমেণ্ট কৰি যাব মোক কোনো মই ক'ব লগা নাই আৰু মই জানো মোক অলৰেডি বহুতে হিংসা কৰে বুলি আৰু যোনবোৰে হিংসা কৰে সেইবোৰ মোৰ চিনাকিয়ে হয় মই আগতেও কৈছোঁ এতিয়াও কৈছোঁ মোক কোনো ক'ব লগা নাই এনেকৈ জ্বলি জ্বলি মৰি যোৱা মোৰ কোনো প্ৰব্লেম নাই তো গাইজ ভিডিঅ'টো আজি ইমানেই আছিল আৰু কিনো ক'ম জলদি জলদি ভিডিঅ' দিবলৈ চেষ্টা কৰিম গাটো অলপ অলপ ভাল পাইছোঁ আপোনালোকে আশীৰ্বাদ কৰিব যিসকলে মোক ভাল পায় যাতে মই সোনকালে সুস্থ হৈ উঠোঁ বাকী সেয়াই আছিল মানে প্ৰব্লেমবোৰতো গম পায়েই মই কালি কৈছোঁহে যে আগৰ প্ৰব্লেমটোৱে হৈছিলে মেডিচিন নোখোৱাৰ কাৰণে হৈছে বুলি মানে কোৰ্চটো যিহেতু মোৰ আনকমপ্লিট হ'ল সেইটো কাৰণে আকৌ প্ৰব্লেমটো দিছিলে বাৰু এতিয়া লাহে লাহে ভাল পাইছোঁ আৰু জলদি ভাল হৈ যাম আপোনালোকৰ আশীৰ্বাদ থাকিলেতো সদায় ভাল হৈ থাকিম তো আজিলৈ আহিছোঁ গাইজ নেক্সট এটা ব্লগ অতি সোনকালে লৈ আহি আছোঁ বাই বাই কোৱা গাইজ ইয়াৰ গৰম বহুত গৰম উঠিছে বহুত গৰম উঠিছে আপোনালোকেও ভাত চাত খাই ভালকে থাকক দেই এই গৰমত বেমাৰ বহুত হৈছে বিশেষকে এইটো ছিজনত হয় নাই যাৰে মুখত শুনো তাৰে বেমাৰ বুলিয়ে শুনো তো আপোনালোকেও ভালকে থাকক য'ত ত'ত নাযাব এই গৰমখনত বাকী আহিছো বাই বাই।